the Gyanam Study Center, a digital platform for your better future. আমি আজি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবোৰ এছ এছ চি জি এল আৰু চি এইচ এছ এলত অহা বিশেষকৈ হাইস্কুল টেটৰ সুবিধা হ'ব পৰাকৈ আজি আমি ডিছকাশ্যন কৰিবলৈ লৈছোঁ। প্ৰিভিয়াছ ইয়াৰ যিমানখিনি কুৱেশ্যন পেপাৰ আছে তাৰ ইয়াৰ ওপৰত ডিছকাছ কৰিম। এইটোৱে আপোনালোকক হেল্প কৰিব এছ এছ চি জি এল, চি এইচ এছ এল, চি টেট, হাইস্কুল টেট, বেংকিং, এনি আদাৰ গভ্ছ অফ যিবোৰ আহিবলগীয়া হৈ আছে আৰু যিকোনো কম্পিটিটিভ এক্সামত আপোনালোকক এই কুৱেশ্যনখিনিয়ে হেল্প কৰিব। আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত এই কুৱেশ্যনসমূহ কণ্টিনিউৱাছলি সুধি আছে, গতিকে এইবোৰ আমি ছিলেক্ট কৰি উলিয়াইছিলোঁ। তো ফাৰ্ষ্ট কুৱেশ্যনটো আছে যে বেৰোগ্ৰাফ ৱাজ ইনভেণ্টেড বাই, বেৰোগ্ৰাফটো কোনে ইনভেণ্ট কৰিছিলে? ফাৰ্ষ্টটো লুচিয়ান ভিডিঅ' ইনভেণ্ট কৰিছিলে ইন 1844 আৰু বেৰোগ্ৰাফটোৰ ব্যৱহাৰ হৈছে ই এটমছফেৰিক প্ৰেছাৰ জুখিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। এইটো আমি ইয়াতে ইমেজটো দেখাইছোঁ আপোনালোকক বেৰোগ্ৰাফৰ, আৰু এইজন হৈছে লুচিয়ান ভিডি। ছিজমোমিটাৰ ৱাজ ইনভেণ্টেড বাই, ছিজমোমিটাৰটো কোনে ইনভেণ্ট কৰিছিলে, ফাৰ্ষ্ট কৰিছিলে লুইজি পেলমেৰিয়া। তো ছিজমোমিটাৰটো কাম কি, ইয়াৰ ইউজ কি হৈছে যে আৰ্থকুৱেক বা ভলকেনিক ইৰাপশ্যন যেনেকুৱা ধৰণৰ আৰ্থত আমাৰ পৃথিৱীত যেনেকুৱা ধৰণৰ জোকাৰণে সৃষ্টি কৰে যদি তাক আমাৰ ছিজমোমিটাৰ ধৰা পেলাব পাৰে। ইয়াত ইমেজটো দেখুওৱা হৈছে এডাল স্প্ৰিং থাকে, কনফাইনাৰ এডাল থাকে, এটা ৱেটৰ তলত এটা পেইন থাকে আৰু যিমান লৰিব সিমানেই আপোনাৰ পেইনেদি ইয়াতে এটা গ্ৰাফ বনোৱা হয়। তো ইয়াৰ পৰাই আমি আৰ্থকুৱেকবোৰ জুখিব পাৰোঁ। তো হুইচ ডিভাইচ ইজ ইউজ টু মেজাৰ দ্য ডেপ্থ অফ অ'চেন, সাগৰ পৃষ্ঠৰ দূৰত্ব জুখিবৰ কাৰণে, ঘনত্ব দূৰত্ব জুখিবৰ কাৰণে কি মিটাৰ ব্যৱহাৰ কৰা হয়, যন্ত্ৰ ব্যৱহাৰ কৰা হয়, ইয়াক কোৱা হৈছে পেডোমিটাৰ। হাৰ্ভাৰ্ড ক্ৰপ ডৰ্চেয়ে ইনভেণ্ট কৰিছিলে ফাৰ্ষ্ট প্ৰেক্টিকেল পেডোমিটাৰ ডেপ্থ অফ ৱাটাৰ জুখিবৰ বাবে। ইয়াতে পেডোমিটাৰটো ইমেজটো আমি আপোনালোকক দেখাইছোঁ আৰু ইমেজবোৰে কি কৰে, ভিজুৱেল ইমেজবোৰ যেতিয়া আমি দেখোঁ ইয়াক আমি মনত ৰাখিবৰ কাৰণে সুবিধা হয়। তো পেডোমিটাৰৰ লগত এইটো কানেক্ট কৰি ৰাখোঁ যাতে ডেপ্থ অফ অ'চেন জুখিবৰ কাৰণে মিটাৰটো হৈছে পেডোমিটাৰ। পেডোমিটাৰ কোনে আৱিষ্কাৰ কৰিছিলে, হাৰ্ভাৰ্ড ক্ৰপ ডৰ্চেয়ে। এইবোৰ আমাৰ ইমেজ দেখাৰ লগে লগে সুবিধা হৈ পৰে। তো নেক্সট কুৱেশ্যন আছে ইলেক্ট্ৰিক ট্ৰাম ৱাজ ইনভেণ্টেড বাই, তো ফাৰ্ষ্ট কৰিছিলে আয়োডৰ পিৰটস্কি। তো ইয়াৰ ইমেজটো হৈছে এইটো, ফাৰ্ষ্ট তেওঁ এই বস্তুটো আৱিষ্কাৰ কৰিছিলে, ইলেক্ট্ৰিকেল ট্ৰেইন চলাৰ এটা। তো তেওঁৰ জৰিয়তে আজি আমি ইমানখিনি আগবাঢ়ি যাবলৈ সুবিধা পাইছোঁ। তো ডায়েবেটিছ ইজ কজ বাই, আমি ডায়েবেটিছটো সাধাৰণতে আমি এতিয়া বৰ্তমান জানো এটা ভয়ংকৰ বেমাৰলৈ পৰিণত হৈছেগৈ। তো ই কিহৰ কাৰণে হোৱা হৈছে যে ল' প্ৰডাকশ্যন অফ ইনচুলিন। আমাৰ ইনচুলিন এটা হৈছে হৰমোন, হৰমোন হৈছে, আৰু এই হৰমোনটো যেতিয়া আমাৰ পেংক্ৰিজত ই উৎপত্তি হয় আৰু পেংক্ৰিজৰ পৰা যেতিয়া ইনচুলিন হৰমোন ওলাবলৈ মানে কমি যাব, তিমানে আপোনাৰ ডায়েবেটিছ বেমাৰৰ কাৰণে অসুবিধা আহি পৰিব। তো ইনচুলিন যে হৰমোন মেড বাই দ্য পেংক্ৰিজ, ইনচুলিন হেল্প কিপছ ইয়'ৰ ব্লাড চুগাৰ লেভেল ফ্ৰম গেটিং টু হাই অৰ টু ল'। তো হাইপাৰ গ্লাইচেমিয়া কোৱা হয় হাইটোক আৰু হাইপো গ্লাইচেমিয়া কোৱা হয় ল'টোক। তো ডায়েবেটিছ অৰ্থাৎ চুগাৰ লেভেল যেতিয়া কমি আহিব তেতিয়াহ'লে আমাৰ ডায়েবেটিছ বেমাৰে দেখা দিয়ে। আৰু ইনচুলিনে কি কৰে, আমাৰ চুগাৰ লেভেলটো মেইনটেইন কৰি ৰাখে। যেতিয়া ইনচুলিন হৰমোন কমিব আৰম্ভ কৰে তেতিয়া আমাৰ চুগাৰ লেভেলটো বাঢ়ি যায় আৰু ই এফেক্ট কৰে। তো ইয়াত আমাৰ ইমেজটো দেখুওৱা হৈছে, এইটো হৈছে লিভাৰ, এইটো স্মল ইণ্টেষ্টাইন ইয়াত দেখুওৱা হৈছে, আৰু পেংক্ৰিজ হৈছে এই ডায়েগ্ৰামটো হৈছে পেংক্ৰিজৰ। ইয়াৰ পৰাই আমাৰ ইনচুলিন হৰমোনটো নিৰ্গত হয়। টেক্টোনা গ্ৰেণ্ডিজ লিং ইজ দ্য চাইণ্টিফিক নেম অফ, টেক্টোনা গ্ৰেণ্ডিজ লিং ইজ দ্য চাইণ্টিফিক নেম অফ টিক। টিক হৈছে চেগুন গছ আমাৰ সাধাৰণ নামত। ইয়াতে আপোনাৰ ইমেজটো দেখুওৱা হৈছে, চেগুন গছক আমি টিক বুলি কওঁ আৰু ইয়াৰ চাইণ্টিফিক নেম হৈছে টেক্টোনা গ্ৰেণ্ডিজ। হোৱাট ইজ দ্য প্ৰেজেণ্ট ইনচাইড দ্য নিউক্লিয়াছ অফ এন এটম, এটা নিউক্লিয়াছৰ ভিতৰত কি প্ৰেজেণ্ট থাকে, এইটো হৈছে প্ৰ'টন আৰু নিউট্ৰন। ইয়াত ইমেজ দেখুওৱা হৈছে প্ৰ'টন আৰু নিউট্ৰনক একেলগতে আমি নিউক্লিয়াছ বুলি কৈছোঁ, আৰু বাহিৰত ইমান যিবোৰ আছে কক্ষপথবোৰত অৰ্থাৎ অৰবিটবোৰত ইয়াকে আমি ইলেক্ট্ৰন বুলি কোৱা হয়। গ্ৰীণ কালাৰবোৰ প্ৰত্যেকটো হৈছে এটা এটা ইলেক্ট্ৰন। হোৱাট ইজ বেকিং চ'ডা, বেকিং চ'ডাটো আচলতে কি হয়, আৰু এটা হৈছে ছ'ডিয়াম বাইকাৰ্বনেট, আৰু ইয়াৰ কেমিকেল ৰিয়েকশ্যন হৈছে ছ'ডিয়াম হাইড্ৰ'কাৰ্বনেট। ইয়াতে ছ'ডিয়াম হাইড্ৰ'জেন আৰু কাৰ্বনেটৰ এটা মিক্সাৰ থাকে। তো বেকিং চ'ডা ক'ত ইউজ কৰোঁ আপোনালোকে জানে, কাঞ্চনজাংঘা নেশ্যনেল পাৰ্ক ইজ ইন ছিকিম, ছিকিমত কাঞ্চনজাংঘা নেশ্যনেল পাৰ্ক অৱস্থিত। আৰু ইয়াৰ লগতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ যে নেশ্যনেল পাৰ্কৰ লিষ্টখন মষ্ট ইম্পৰ্টেণ্ট হয়। বিভিন্ন ধৰণৰ নেশ্যনেল পাৰ্কৰ এটা ভিডিঅ' আমি বনোৱাৰ চেষ্টা কৰিম আৰু আপোনালোকে ট্ৰাই কৰিব নেশ্যনেল পাৰ্কৰ যাতে মনত ৰাখে কোনখন ষ্টেটত আছে। তো এই বস্তুটো মষ্ট ইম্পৰ্টেণ্ট, আহি থাকে, প্ৰত্যেক বছৰে আহি আছে, গতিকে এইটোৰ ওপৰত অকণমান খেয়াল ৰাখিব। তো এইটো হৈছে দ্য কাৰ্মা ডান্স বিলং টু হুইট ষ্টেট, কাৰ্মা ডান্সটো ক'ৰ হয়, এইটো আচলতে মধ্যপ্ৰদেশৰ হয়, মধ্যপ্ৰদেশৰ বিলং কৰে কাৰ্মা ডান্স। দ্য ভেলু অফ টোটেল গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰডিউচড ইন এ কাণ্ট্ৰি ইজ ইটছ
এটো আহিলে ইকনমিৰ পৰা যে গুডস আৰু টোটেল গুডস আৰু সার্ভিসৰ প্ৰডিউচ কৰিব যিটো হোৱা হয় সেইটোক আমি একেলগতে হিচাপ কৰিব আমি গ্ৰস ডমেষ্টিক প্ৰডাক্ট যাক কোৱা হৈছে জিডিপি তো ইয়াতে আপোনাৰ ভেলু ফাইনেল গুডস সার্ভিস এই গোটেই বস্তুবোৰ সামৰি পেলাই যিটো আমাৰ প্ৰডাক্ট প্ৰডিউচ আমি কৰোঁ সেই বস্তুটোৱে হৈছে আপোনাৰ গ্ৰস ডমেষ্টিক প্ৰডাক্ট সেইটো হৈছে জিডিপি আৰু ইয়ে এখন দেশৰ ইকনমি নিৰ্ধাৰিত কৰে The process of a pollination, birds is also known as ornithology. A ology zikini parts are most important. Maji all of the work is done. So, first is the study of the relationship between living organisms and their environment. Living organisms are kuntu kenikot on environmental approach, zivito takibo babe, bebostapo korele. Easy to study korahoi at the head kokolo, easy to department, yaka ecology will go. The study of enzymes, enzyme over study korele, enzymology, study of the life in outer space. Aliens বুলি যাক আমি কৈ থাকোঁ আউটাৰ স্পেচৰ ওপৰত যদি আমি আউটাৰ স্পেচৰ পৰা যিটো এলিয়েণ্টৰ লগত আমাৰ যিটো কানেকশ্যন আছে তাতে আউটাৰ স্পেচৰ ওপৰত যদি আমি ষ্টাডি কৰোঁ তাক কোৱা হৈছে আমাৰ এক্সোবায়'লজি দ্য ষ্টাডি অফ দ্য এজ অফ দ্য আৰ্থ পৃথিৱীৰ বয়স কিমান হৈছে বা কেইবছৰ কিমান বছৰ আগতে পৃথিৱী আৰম্ভ হৈছিলে তো এই যিখিনি প্ৰচেছ এইটোক কোৱা হৈছে জিঅ'ক্ৰনোলজি দ্য ষ্টাডি অফ লিভিং টিচুজ কোৱা হৈছে হিষ্টলজি কোৱা হয় সেই ডিপাৰ্টমেণ্টত দ্য ষ্টাডি অফ ৱাটাৰ এইটো হৈছে হাইড্ৰলজি নেক্সট কিছুমান কুৱেশ্যন আছিলে শ্বৰ্ট কুৱেশ্যন যে দেট ইজ ৰাজ্যসভা মেম্বাৰ ইজ টেন ইয়াৰ অফ ছিক্স ইয়াৰ্ছ অৰ্থাৎ ৰাজ্যসভা মেম্বাৰৰ এটা সীমিত যিটো থাকে সেইটো হৈছে ছবছৰ ছবছৰৰ পিছত আকৌ ৰাজ্যসভাৰ মেম্বাৰবোৰ সলনি হ'ব তো হোৱাট ইজ দ্য মেক্সিমাম নম্বৰ অফ মেম্বাৰ্ছ অফ দ্য ৰাজ্যসভা মেক্সিমাম নম্বৰ হৈছে 250 হোৱাট ডাজ দ্য উইল ইন দ্য নেশ্যনেল ফ্লেগ ৰিপ্ৰেজেণ্ট আমাৰ ৰাষ্ট্ৰীয় পতাকাখনৰ অশোক চক্ৰটোৱে কি ৰিপ্ৰেজেণ্ট কৰে সেইটো হৈছে ট্ৰুথ অৰ্থাৎ সত্যৰ প্ৰতীক কে শ্ৰীকান্ত ৱাজ ৱন অৰ্জুন এৱাৰ্ড ফৰ হুইচ স্পৰ্টছ ইন ইণ্ডিয়া ইজ বেডমিণ্টন হু ৰট দ্য বুক ক্লিমছেছ অফ দ্য ৱৰ্ল্ড হিষ্ট্ৰী ইট ইজ জৱাহৰলাল নেহৰু দ্য ডিজাৰ্ট ফেষ্টিভেল ইজ হেল্ড ইন ডিজাৰ্ট ফেষ্টিভেল ৰাজস্থানত পতা হয় ৰাজস্থানৰ জেইচেলমাৰ নামৰ এখন জেগাত পতা হয় যিটো মষ্ট ইম্পৰ্টেণ্ট হয় এইটো আমাৰ মাঘ বিহুৰ সময়ত অৰ্থাৎ জানুৱাৰী মাহৰ যিটো আমি মাঘ বিহু আমি পালন কৰোঁ সেই একে সময়তে ৰাজস্থানৰ জেইচেলমাৰত এই ডিজাৰ্ট ফেষ্টিভেলটো আৰম্ভ কৰা হয় ইয়াৰ এটা ইমেজ শ্ব' কৰা হৈছে ইয়াতে হলিউড ইজ লোকেটেড ইন হলিউড কলেজ হলিউড ইজ এ নেইবাৰহুড ইন দ্য চেণ্ট্ৰেল ৰিজন অফ লছ এঞ্জেলছ ইট ইজ লোকেটেড ইন কেলিফৰ্ণিয়া চৰি উইচ ইজ দ্য লংগেষ্ট নেশ্যনেল হাইৱে ইন ইণ্ডিয়া ইট ইজ নেশ্যনেল হাইৱে 44 নেশ্যনেল হাইৱে 44 শ্ৰীনগৰ টু কন্যাকুমাৰীলৈকে কানেক্ট কৰিছে আৰু এইটো হৈছে 3745 কিলোমিটাৰ লেংথৰ হয় নেশ্যনেল হাইৱে 44 শ্ৰীনগৰৰ পৰা কন্যাকুমাৰীলৈ কানেক্ট কৰিছে উইচ ষ্টেট ডাজ নট শ্বেয়াৰ কমন বৰ্ডাৰ উইথ হাৰিয়ানা ইট ইজ মধ্যপ্ৰদেশ দ্য বেটল অফ পানীপত ৱাজ ফট ইন ইয়াৰ 1526 বিটুইন বাবৰ এণ্ড ইব্ৰাহিম লোডি তো সেই প্ৰশ্নটো কেতিয়াবা খেলি মেলিকিয়াইও আহিব পাৰে যেনেকৈ পানীপথৰ যুদ্ধখন কিমান চনত হৈছিলে বুলি আহিব পাৰে দেট ইজ 1526 এনেধৰণৰ কুৱেশ্যন আমাৰ আহিব পাৰে তো ইয়ংছ মডুলাছ ইজ এ স্কেলাৰ কোৱান্টিটি ইট ইজ স্কেলাৰ কোৱান্টিটি হুইচ এমংছ দ্য ফলোৱিং এলিমেণ্ট ইজ লিকুইড এট ৰুম টেম্পাৰেচাৰ ইট ইজ মাৰ্কিউৰী ৱেব পেজেছ আৰ ক্ৰিয়েটেড বাই ইউজিং HTML আৰু HTMLৰ ফুল নাম আহে মেক্সিম বহুত ক্ষেত্ৰতে আমি পাই আহিছোঁ দেট ইজ হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ তো এই পাৰ্টটো মনত ৰাখিব আপোনালোকে HTMLৰ লগতে দ্য পাৰ্পজ অফ ৱেব ব্ৰাউজাৰ দেট ইজ ক্ৰোম ফায়াৰফক্স এইবিলাকে ডকুমেণ্টছ ডিছপ্লে কৰিবৰ কাৰণে HTMLক ইউজ কৰে মাইক্ৰ'ছফ্ট অফিচ ইজ এন ছিষ্টেম ছফ্টৱেৰ ভেন ডায়াগ্ৰাম ৱাজ ইনভেণ্টেড বাই জন ভেন ডেফিচিয়েঞ্চি অফ নন ক্লটিং অফ ব্লাড অৰ্থাৎ আমাৰ যেতিয়া তেজ ওলালে ক্লটিং হৈ যাব লাগে যাতে ব্লাডটো ৰখি যাব পাৰে আৰু এই যদি নন ক্লটিং হয় অৰ্থাৎ ক্লট নামাৰে জাম মৰি নাযায় তেতিয়াহ'লে এই বেমাৰটো কিহৰ বাবে হয় এইটো ভিটামিন কেৰ ডেফিচিয়েঞ্চিৰ বাবে এই ৰোগটো দেখা দিয়ে উইচ ভাইৰাছ কজ চিকেন পক্স এইটো এটা মাৰাত্মক বেমাৰ বৰ্তমান ইয়াৰ যিটো ভাইৰাছ সেইটো হৈছে হাৰ্পছ জষ্টাৰ ভাইৰাছটোৰ নাম হৈছে এইটো ইম্পৰ্টেণ্ট আৰু বৰ্তমান হু কইন দ্য টাৰ্ম ইক'লজি ইট ইজ আৰ্মছ হেকেল পেবলো পিকাছো ৱাজ ফ্ৰম স্পেইন নেম দ্য হটেষ্ট প্লেনেটছ ইট ইজ ভেনাছ এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন অলৰেডি 12-13-12 আহি আছে হু ডিছক'ভাৰ থিয়ৰী অফ ৰিলেটিভিটি ইজ এলবাৰ্ট আইনষ্টাইন ওড়িশাৰ ৱৰ্ল্ড ফেমাছ কোণাৰ্ক ছান টেম্পল ৱাজ বিল্ট বাই কোণাৰ্ক ছান টেম্পল ইজ বিল্ট বাই নৰসিমহা দেৱ তো
এই মন্দিরটোক আমাৰ সান টেম্পল বা সূৰ্য দেৱালয় বুলিও কোৱা হয়। তাহাঁতৰ নাম সূৰ্য দেৱালয় হিচাপে জনা যায়। এইটো হৈছে সান দেৱালয়, সূৰ্য দেৱালয় য'ত উৰিষ্যাত আছে। তো আমাৰ আজিৰ ভিডিঅ'ত ইমানখিনি আছিলে আপোনালোকলৈ। আমি নেক্সট আপোনালোকৰ সহায় পালে আমি আকৌ পুনৰ এনেধৰণৰ ভিডিঅ' বনোৱাৰ চেষ্টা কৰিম যাতে আপোনালোকে মনত ৰখাৰ সুবিধা পায়। আৰু আমি চেষ্টা কৰি থাকিম প্ৰত্যেকবাৰে যাতে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবোৰ আপোনালোকৰ হেল্প হয়। তো থেংকছ, কিপ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আমাৰ লেটেষ্ট ভিডিঅ'বোৰ আপোনালোকৰ তাত ছাবস্ক্ৰাইব কৰিলে তাত আপোনালোকে সোনকালে গম পাব। তো থেংকছ।